আসাম টেট পৰীক্ষা বৰ্তমান হৈ গৈছে আৰু আপোনালোকে এতিয়া অধিক আগ্ৰহেৰে বাট চাই আছে ৰিজাল্টৰ কাৰণে। অসম চৰকাৰৰ যোনটো শিক্ষক নিযুক্তি প্ৰক্ৰিয়া কামো বৰ্তমান চলি আছে আৰু মাৰ্চ মাহৰ ভিতৰতে হয় এইটো বিত্তীয় বৰ্ষৰ অৰ্থাৎ 2022 চনৰ মাৰ্চ মাহৰ ভিতৰতে প্ৰায় সংখ্যক নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিব যিহেতু শিক্ষামন্ত্ৰী মহোদয়ে অলৰেডি কৈছে। কথাটো হ'ল যে আসাম টেটৰ ৰিজাল্ট কেতিয়া দিব আপোনালোকে সকলোৱে আশাৰে বাট চাই আছে আৰু এই ক্ষেত্ৰত দেখা গৈছে যে কিছুমান ফেক মেছেজ প্ৰচাৰ হৈছে বা বহুতলৈ মেছেজ আহিছে যে টেট পৰীক্ষা পাছ ফেইল কৰিছে বা মাৰ্কছ কম পাম বুলি ভাবিছে তেনে পইচা দি আপোনালোকে মাৰ্কছ বঢ়াব পাৰে। গতিকে এইবোৰ মেছেজৰ কোনো আচলতে ভেলু নাই, এইবোৰ এক প্ৰকাৰ দুষ্ট চক্ৰ হয়, শিক্ষা বিভাগক বদনাম কৰিবলৈ বা টেটক বদনাম কৰিবলৈ এনেকুৱা কাম কৰে আৰু আপোনালোকে কোনো এইবোৰ কামত জড়িত নহ'ব আৰু আপোনালোকে যিসকললৈ আহিছে বা যিসকলে নাই অহা সেইটোৰ লগত আপোনালোকৰ ৰিজাল্টটো মেটাৰ নকৰে। আপুনি যদি কেয়াৰফুলি ধুনীয়াকৈ পৰীক্ষা দিছে, যদি মনত ভাবিছে যে পাছ কৰিম তেন্তে ডেফিনেটলি পাছ কৰিব আৰু যদি পৰীক্ষা অলপ বেয়া হৈছে আপোনাৰ তেন্তে হয়তো আপুনি পাছ নকৰিব। কিন্তু এইটো ডিপেণ্ড কৰিব যে আপুনি পৰীক্ষা কেনেদৰে দিছিলে। এইবোৰ ফেক মেছেজৰ ওপৰত বা এনেকুৱা কিছুমান দুষ্টচক্ৰ আৰু ফেক মেছেজ আৰু জালিয়াতিৰে আপোনালোকে যাতে কোনো ধৰণৰ ইনভলভ নহয়, আপোনালোকে একো টেনশ্যন ল'ব নালাগে। যদি পৰীক্ষা ভাল হৈছে নিশ্চয় আপোনালোকে পাছ কৰিবই আৰু আপোনালোকে যোনটো ৰিজাল্ট হয় সেই ৰিজাল্টটো ছেবাৰ যোনটো অফিচিয়েল ৱেবছাইট হয় seba.online.org লগতে আৰু এটা ৱেবছাইট আছে ছেট ছেল.ৱেবছাইট আছে যিটো ৱেবছাইট ডিছক্ৰিপশ্যনত লিংক আছে, সেই লিংককেইটাত গৈ ৰিজাল্টটো আপোনালোকে চাব পাৰিব যেতিয়া ৰিজাল্ট ঘোষণা কৰা হ'ব। আৰু এইখিনিতে ক'ব বিচাৰিছোঁ যে মাৰ্চ মাহৰ ভিতৰতে যিহেতু শিক্ষক নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিব আৰু বৰ্তমান LP আৰু UPৰ শিক্ষক নিযুক্তিৰ অনলাইন প্ৰক্ৰিয়া বৰ্তমান চলি আছে, যিসকল অলৰেডি টেট পাছ কৰি থৈছে তেওঁলোকে এপ্লাই কৰিলে আৰু যিসকল 21ৰ ৰিচেণ্ট যোনটো টেটৰ ৰিজাল্টত যিসকলে পাছ কৰিব তেওঁলোকে 31 ডিচেম্বৰলৈকে এপ্লাই কৰাৰ সুবিধা দিছে। গতিকে এপ্লাই কৰিবলৈ এটলিষ্ট 20 দিন সময় নিশ্চয় দিব। গতিকে এইটো ক্ষেত্ৰৰ পৰা আমি এইটো চিয়'ৰ হওক যে আপোনালোকৰ যোনটো ৰিজাল্ট হয় সেইটো 10 ডিচেম্বৰ আগত 110% 10 ডিচেম্বৰ আগত আপোনালোকৰ ৰিজাল্টটো ঘোষণা কৰিবই। গতিকে আপোনালোকে বেছি টেনশ্যন নহ'ব, গতিকে আপোনালোকে বেছি টেনশ্যন নল'ব যে আপোনালোকৰ ৰিজাল্টটো অতি সোনকালে আহি আছে, 10 ডিচেম্বৰৰ ভিতৰত আপোনালোকৰ ৰিজাল্ট পাবলৈ আপোনালোকে সক্ষম হ'ব। আৰু কাট অফৰ সন্দৰ্ভত বিভিন্ন ধৰণৰ ভিডিঅ' মই বনাইছোঁ, ডেছক্ৰিপশ্যনত লিংক আছে বা আপুনি মোৰ ভিডিঅ'ত গৈ চেনেলটোত গৈ গোটেই ভিডিঅ'বিলাক চাই ল'ব পাৰে। কাট অফৰ সন্দৰ্ভত কেইবাটাও ভিডিঅ' অলৰেডি বনোৱা হৈছে, গতিকে আপোনালোকৰ ৰিজাল্টটো যাতে ভাল হয় তাৰেই কামনা কৰিছোঁ। অল দ্য বেষ্ট, গুড লাক। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব।